মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি সকলোৱে জানো যে আজি আমাৰ বাবে এটি বিশেষ দিন। হয়, আজি ৫ ছেপ্টেম্বৰ আৰু এই ৫ ছেপ্টেম্বৰৰ দিনটো প্ৰতি বছৰে শিক্ষক দিৱস হিচাপে পালন কৰি অহা হৈছে। আজি শিক্ষক দিৱসৰ প্ৰাক মুহূৰ্তত মই তোমালোকক আমাৰ চেনেল আনকমন পুষ্পৰ তৰফৰ পৰা আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ। লগতে মই সেই সকল মহান ব্যক্তি মোৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকলক শ্ৰদ্ধাৰে সোঁৱৰিব বিচাৰিছোঁ যে তেওঁলোকৰ বলতেই মই আজি এই পৃথিৱীত জ্ঞানৰ পোহৰ বুটলিবলৈ সক্ষম হওঁ। গুৰুৰ ব্ৰহ্মা গুৰুৰ বিষ্ণু গুৰুৰ্দেৱ মহেশ্বৰা গুৰুৰ সাক্ষাৎ পৰম ব্ৰহ্মা তস্मै শ্ৰী গুৰুৱে নমঃ তস্मै শ্ৰী গুৰুৱে নমঃ তস্मै শ্ৰী গুৰুৱে নমঃ। ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকক অতি চমুকৈ শিক্ষক দিৱসৰ তাৎপৰ্য সম্পৰ্কে ক'বলৈ ওলাইছোঁ। শিক্ষকসকল হৈছে ছাত্ৰ ছাত্ৰীসকলৰ পথ প্ৰদৰ্শক। শিক্ষকসকলে ছাত্ৰ ছাত্ৰীৰ মনৰ আন্ধাৰ আঁতৰ কৰি জ্ঞানৰ পোহৰেৰে তেওঁলোকৰ মন আলোকিত কৰি তোলে। পুৰণি কালত গুৰুগৃহত শিষ্যসকলে শিক্ষা লাভ কৰিছিল। তেওঁলোকে বেদ উপনিষদৰ শিক্ষা লাভ কৰাৰ লগতে কেনেকৈ জীৱনত স্বাৱলম্বী হ'ব পাৰি সেই সম্পৰ্কেও জ্ঞান লাভ কৰিছিল। সেই সময়ত গুৰু আৰু শিষ্যৰ যি পবিত্ৰ সম্পৰ্ক আছিল সেই কথা আমি বহু উদাহৰণৰ মাজেৰে দেখিবলৈ পাইছোঁ। আমি দেখিবলৈ পাইছোঁ একলব্যৰ গুৰু ভক্তিৰ কথা, কেনেকৈ একলব্যই গুৰু দ্ৰোণাচাৰ্যক নিজৰ আঙুলি কাটি গুৰু দক্ষিণা দিছিল। বৰ্তমান সময়ত আনুষ্ঠানিক শিক্ষা প্ৰদান কৰা হয়। তোমালোকে জানাই যে মহাবিদ্যালয়, বিদ্যালয়, বিশ্ববিদ্যালয় এইবিলাকত আজিকালি ছাত্ৰ ছাত্ৰীয়ে শিক্ষা গ্ৰহণ কৰে। শিক্ষকসকলক যিদৰে সমাজত বিশেষ সন্মান প্ৰদৰ্শন কৰা হয়, সেইদৰে শিক্ষকসকলৰো আছে সমাজখনৰ প্ৰতি গুৰু দায়িত্ব। 1972 চনত শিক্ষক দিৱস উপলক্ষে দিয়া বাণীত প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীয়ে কৈছিল, দেশ এখনৰ উন্নতি সাধনত শিক্ষকৰ ভূমিকা অতিশয় গুৰুত্বপূৰ্ণ। সেয়েহে সমাজে শিক্ষকসকলক নিশ্চিতভাৱে সন্মান প্ৰদৰ্শন কৰিব লাগিব, সন্মান দিব লাগিব আৰু এনে এটি পৰিৱেশ সৃষ্টি কৰিব লাগিব য'ত তেওঁলোকে নিজৰ উৎকৃষ্টখিনি বৰঙণি হিচাপে সমাজত দি যাব পাৰে। এয়া আছিল ইন্দিৰা গান্ধীৰ শিক্ষক দিৱস উপলক্ষে দিয়া বাণী। এতিয়া আহোঁ শিক্ষক দিৱসৰ তাৎপৰ্যৰ বিষয়ে। এই শিক্ষক দিৱস কেতিয়া আৰু কিয় পালন কৰা হয়, কাৰ বাবে পালন কৰা হয়? এতিয়া আমি জানো যে ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণ, তেখেত আছিল ভাৰতৰ স্বাধীন ভাৰতৰ ৰাষ্ট্ৰপতি, দ্বিতীয়জন ৰাষ্ট্ৰপতি আৰু এজন মহান শিক্ষক। হয়, তেখেতৰ জন্মদিনতে অৰ্থাৎ ৫ ছেপ্টেম্বৰ তাৰিখে আমি শিক্ষক দিৱস পালন কৰোঁ। তেখেত আছিল একাধাৰে শিক্ষাবিদ, চিন্তাবিদ, পণ্ডিত, দাৰ্শনিক, সুবক্তা। পৃথিৱীৰ বিভিন্ন বিশ্ববিদ্যালয়ত তেখেতে শিক্ষাদান কৰিছিল আৰু ভাৰতৰ কেইবাখনো বিশ্ববিদ্যালয়ত শিক্ষাদান কৰিছিল। বিশেষকৈ কেম্ব্ৰিজ বিশ্ববিদ্যালয়তো তেখেতে শিক্ষাদান কৰিছিল। তেখেত আছিল এজন সুশিক্ষক, তামিলনাডুৰ সুসন্তান আৰু পৃথিৱীৰ নমস্য ব্যক্তি। তেখেতে ইমান সুন্দৰভাৱে বক্তব্য ৰাখিব পাৰিছিল বা পাঠদান আগবঢ়াব পাৰিছিল যে দৰ্শনৰ জটিল তত্ত্ববোৰো ছাত্ৰ ছাত্ৰীৰ মন মগজুত সোমোৱাই দিব পাৰিছিল। সেইকাৰণে অনুসন্ধিৎসু ছাত্ৰ ছাত্ৰীসকলৰ বাবে তেখেত আছিল প্ৰেৰণাৰ উৎস। সেইজনা মহান ব্যক্তিৰ জন্মদিনটো যিহেতু শিক্ষক দিৱস হিচাপে পালন কৰা হয় আৰু শিক্ষক দিৱসটো সকলো শিক্ষকৰ প্ৰতি উৎসৰ্গা কৰা
হৈছে আৰু সেইকাৰণে শিক্ষক দিৱস পালন কৰি অহা হৈছে। এইবাৰ মই তোমালোকক নিজস্ব অনুভৱৰ পৰা দুআষাৰ কথা ক'ব বিচাৰিছোঁ। গুৰু অবিহনে জ্ঞান অসম্পূৰ্ণ। এই কথা মই মোৰ জীৱনত মৰ্মে মৰ্মে উপলব্ধি কৰিছোঁ। কবিৰ দাস হিন্দী সাহিত্যৰ এজন প্ৰসিদ্ধ কবি। তেখেতে কৈছিল, তেখেতৰ বাণীত লিপিবদ্ধ আছে এইবুলি যে গুৰু গোবিন্দ দোঁ ঘৰে কাকে লাগু পায়, বলিহাৰী গুৰু আপোনাক গোবিন্দ দিও বতায়। অৰ্থাৎ গুৰু আৰু গোবিন্দ দুয়োজনেই থিয় হৈ আছে। মই কাক প্ৰথমে প্ৰণাম জনাম। কবিৰ দাসে কৈছে যে বলিহাৰী গুৰু আপুনি, মানে বলিহাৰী গুৰু হৈছে বলবান, বলিহাৰী গুৰু আপোনাক গোবিন্দ দিও বতায়। কিয়নো তেওঁ গোবিন্দৰ বিষয়ে, ভগৱানৰ বিষয়ে আমাক জ্ঞান দিছে, সেইকাৰণে গুৰুকে বেছি বলৱান বুলি কবিৰ দাসে কৈছে আৰু গুৰুকেই প্ৰথমে মই সেৱা জনাম বুলি কৈছে। মহামানৱ মহাত্মা গান্ধীয়ে কৈছিল, आदरणीय बनकर ही हम जीवन में आदर पा सकते हैं। যে আদৰণীয় হ'লেহে আমি আনৰ আদৰ পাব পাৰোঁ। সেয়ে ছাত্ৰ ছাত্ৰীসকল সদায় যত্ন কৰিবা নিজকে আদৰ্শৱান কৰি তুলিবলৈ, আদৰণীয় হ'বলৈ। তেতিয়াহে সমাজত উচ্চ স্থান লাভ কৰিব পাৰিবা, জীৱনত কৃতকাৰ্য হ'ব পাৰিবা। লগতে মই এই কথাও ক'ব বিচাৰিছোঁ যে সদায় নিজৰ শিক্ষাগুৰুসকলৰ প্ৰতি, জ্যেষ্ঠজনৰ প্ৰতি শ্ৰদ্ধা ভাৱ ৰাখিবা, তেহে জীৱনত আগুৱাই যাব পাৰিবা। শেষত মই তোমালোকক ক'ব বিচাৰিছোঁ যে তোমালোকৰ ভৱিষ্যত উজ্জ্বল হওক আৰু মোৰ ফালৰ পৰা সদায় তোমালোকলৈ সহায়ৰ হাত থাকিব। পুনৰ মই ক'ম যে তোমালোক আগুৱাই যোৱা, কৃতকাৰ্য হোৱা আৰু জীৱনত এনে এটা কাম কৰা যাৰ বাবে তোমালোকক পৃথিৱীয়ে চিনি পাবলৈ সক্ষম হয়। ইয়াকে কৈ মই আজি সামৰিছোঁ। আজিলৈ আহিছোঁ। ধন্যবাদ।